ৰঙালী বিহু আহি আছে। বিহু মানেই সাংস্কৃতিক সন্ধিয়া, বিহু মানেই জুবিন গাৰ্গ, সীমান্ত শেখৰ অথবা নামী দামী শিল্পী। নিশা সাংস্কৃতিক সন্ধিয়া অনুষ্ঠিত হ'ব, মঞ্চত বিভিন্ন শিল্পীয়ে গীত পৰিৱেশন কৰিব, মাজে মাজে বিহু দলৰ হুঁচৰি উঠিব মঞ্চত। কিন্তু ইয়াৰ লগে লগে আন কিছুমান ঘটনাও সংঘটিত হ'ব, য'তে ত'তে বিহু কমিটিয়ে গাই ধৰি ৰাখিব, বিহুৰ বাবে চান্দা বিচাৰিব। চান্দা এতিয়া বাধ্যতামূলক হয়। বিহুৰ আগমনৰ লগে লগে আতংকিত হৈ পৰিছে বাছ চালকসকল, কিয়নো যিকোনো মুহূৰ্তত বিহু কমিটিয়ে বাছ ৰখাই চান্দা সংগ্ৰহ কৰিব। উঠাই চান্দা এতিয়া কি ক'ব আৰু, আগফালে বেনাৰ দিয়ে, তাৰপাছত ইফালে আকৌ আমিতো ধৰা বিজি হৈ থাকোঁ না, আমাৰতো সময়টো মেকআপ কৰিব লাগিব। সেইকাৰণে তেওঁলোকে এতিয়া তেনেকৈ ৰাস্তাততো তেনেকৈ ভেটি ভেটি উঠালেতো বেয়া হয়, বেয়া লাগেতো আৰু। তোমাৰ আমাৰ পেচেঞ্জাৰ থাকে, প্লাছ ইফালে আমাৰ সময় মেকআপ কৰিব লাগে, বহুত গোটেই ৰাস্তাতে আৰু, তেজপুৰৰ পৰা ধৰি গহপুৰ লখিমপুৰলৈকে। ৰাজপথত পেলাই থোৱা হ'ব গামোচা, কাষত ৰৈ থাকে বিহু কমিটিৰ সদস্য, চলন্ত বাছ ৰবই লাগিব, চান্দা দিবই লাগিব। চান্দাটো বাধ্যতামূলকৰ নিচিনাই হৈছেগৈ আৰু লাহে লাহে গৈ। গামোচাখন আগত ই কৰি থ'লে অলপ বেয়া লাগে, ধৰকচোন কেনেকৈনো গামোচাখনৰ ওপৰতো ই কৰি নিব, নচাই পেলাই নিব। এয়া তেজপুৰ চহৰৰ চকবজাৰ অঞ্চল। বিহুৰ সময়ত এই অঞ্চলটোৰ ব্যৱসায়ীসকল যথেষ্ট আতংকিত হৈ পৰে, কিয়নো চান্দা বিচাৰি দূৰ দূৰণিৰ পৰা মানুহ আহে এই অঞ্চললৈ। বিহুৰ আগমনৰ লগে লগে চিন্তিত ব্যৱসায়ী, চান্দা বিচাৰি বিহু কমিটি আহিব, দূৰ দূৰণিৰ পৰা আহিব বিহু কমিটি, কোনোবা সঁচা কোনোবা মিছা। বিহুটো আমি গম পাওঁ চান্দা আহিলে যে বিহু আহি গ'ল আৰু। তেজপুৰতো যিখিনি যিখিনি মানে মানে পুৰণিকলীয়া বিহু সেইখিনিতো বাৰু আছে, কিন্তু তাৰ উপৰিও তেজপুৰ পৰা অন্ততঃ 40-50 কিলোমিটাৰ দূৰৰ পৰা ইয়াতে চান্দা বিচাৰি, আনকি এনেকুৱা আছে অভিজ্ঞতা যে চান্দা তুলিব ইয়াত পালেহি, আহি তেতিয়া চান্দা নাপাতে বোলো গাড়ী ভাড়াও দিব নেকি, পকেটত এখন বহি লৈ ফুৰে দুজন মানুহ, তিনিজন মানুহ কাকো নেদেখুৱাই দোকান বহীখন বাঢ়ি খুৱাই চাই, এইটো জানো আমি যে এইটো বিহু নহয়, এইটো মানে তেওঁলোকে ঘূৰোৱা তেওঁলোকৰ নিজৰ কাৰণে আৰু। তেজপুৰ আমাৰতো গোটেই এলেকা আছে, বেচৰীয়া, বম পৰ্বতীয়া, তাৰপিছত আমাৰ মিছন চাৰিআলি, এইটোতো সেইটো আহে। কেতিয়াবা ডাঙৰ ফাংচন যদি হয়, ধৰক আপুনি জামুগুৰিও হ'ল বা ৰঙাপাৰা হ'ল বা ঠেলামৰাও হ'ল, তো দূৰৰ পৰা যদি সিহঁতে ডাঙৰ প্ৰগ্ৰাম হয় তো সিহঁতৰ বাজেট যদি বেছি হৈ যায়। বিহুৰ লগে লগে গঢ় লৈ উঠিছে চান্দা সংস্কৃতি, চান্দা সংস্কৃতিক লৈ মুঠেই সন্তুষ্ট নহয় সৰ্বসাধাৰণ। এখন বিহু কমিটিক পইচা দিয়াটো বেলেগ কথা, এতিয়া একো একোজন ব্যক্তিয়ে 2-3খনকৈ বিহু কমিটিক দিবলগীয়া হয় চান্দা। কেমেৰা পাৰ্চন পৰশৰ সৈতে তেজপুৰৰ পৰা ৰূপজ্যোতি গোস্বামী, DY365।